হেল্ল' ফ্ৰেণ্ডছ, মই অমৃত। সকলোকে নতুন ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ ফ্ৰেণ্ডছসকলে সুধি থাকে প্ৰায়ে শিক্ষকতাৰ লগতে কেনেদৰে দিনটো উপভোগ কৰে বা কেনেদৰে পাৰ কৰে। ফ্ৰেণ্ডছ, মই শিক্ষকতাৰ কাৰ্যৰ লগতে মই প্ৰধানকৈ শাৰীৰিক চৰ্চা বা জিমলৈ যাওঁ, আৰু তাৰ মাজতে যিখিনি সময় পাওঁ সেইখিনি সময়ত মই কিছুমান কিতাপ অধ্যয়ন কৰোঁ। সেইবিলাক কিতাপ অধ্যয়ন কৰাৰ ফলত দিনটো ফ্ৰেছ হয়, বা তাৰ মাজতে যেতিয়া সময় পাওঁ কিতাপ পঢ়াৰ লগতে ছাত্ৰ ছাত্ৰীসকলৰ লগত বিভিন্ন ধৰণৰ প্ৰতিযোগিতা আদি, বা বিভিন্ন ধৰণৰ গান পৰিৱেশন কৰা, গান গোৱা আদি কাৰ্যৰ জৰিয়তে মই আজৰি সময়খিনি পাৰ কৰোঁ। আৰু সেইখিনি সময়ে মোক সতেজ দিনটোৰ বাকী থকা কামবোৰ ভালদৰে কৰাত সহায় কৰে। কি কি কিতাপ মই আজৰি সময়ত পঢ়োঁ আপোনালোকক মই আজি দেখুৱাম। বৰ্তমান চলিত যিহেতু কিতাপসমূহ দেখুৱাব গোটেইটো নোৱাৰিম, যিখিনি বৰ্তমান মই পঢ়ি আছোঁ সেইখিনি কিতাপ মই আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ। আজৰি সময়ত মই এখন কিতাপ পঢ়ি ভাল আজিকালি পঢ়োঁ, সেইখন হৈছে APJ আব্দুল কালামৰ জীৱনী, আত্মজীৱনী, নাম হৈছে অগ্নি ডেউকা। সেই কিতাপখন বহুত আপোনাক নতুন নতুন শিক্ষা দিব, যিয়ে আমাক অনুপ্ৰাণিত কৰে, জীৱনটো উপভোগ কৰাত অনুপ্ৰাণিত কৰে। আপোনালোকেও পঢ়িব পাৰে এখন কিতাপ, বৰ সুন্দৰ কিতাপ। আপোনাক যে মানুহে চেষ্টাৰ একাগ্ৰতাৰ ফলত কেনেদৰে আগবাঢ়ি যাব পাৰি আৰু সুন্দৰকৈ জীৱন যাপন কৰিব পাৰি সেইখন কিতাপে আমাক শিকায়। লগতে তদুপৰি মই এই বৰ্তমান পঢ়ি থকা কিতাপ এখন হৈছে এন ফ্ৰাংকৰ ডায়েৰী। কিতাপখন পঢ়িও ভাল লাগে, অতীত ৰোমন্থন কৰিও ভাল লাগে। যিবিলাক আমাৰ অতীতৰ বিষয়ে আমাক শিক্ষা দিয়ে, যিবিলাকৰ জৰিয়তে আমি অনুপ্ৰেৰণা লাভ কৰিব পাৰোঁ আৰু জীৱনটো সুন্দৰভাৱে জীয়াই থকাত সহায় কৰে। এখন কিতাপ এগৰাকী বালিকা বন্ধুৰ স্মৃতিচাৰণ, এন ফ্ৰাংক নামৰ এখন, জৰিয়তে আমাৰ পৰিয়াল সমাজত এন ফ্ৰাংকৰ অদ্যুপান্ত জীৱন কাহিনী জানিব পাৰিব। দেন লগতে ফ্ৰেণ্ডছ জানিব পাৰিব দ্বিতীয় বিশ্বযুদ্ধকালীন সময়ত ধ্বংসযজ্ঞৰ আৰু জাৰ্মান নাচি বাহিনীৰ বৰ্বৰতাৰ নিষ্ঠুৰতাৰ কাহিনী জানিব পাৰিব। এগৰাকী কম বয়সীয়া বুদ্ধিমতী তথা অদ্ভুত চৰিত্ৰৰ বালিকা এনেলিছ বা এন ফ্ৰাংক জীৱন সংগ্ৰামৰ কথা। গতিকে ফ্ৰেণ্ডছ এখন কিতাপ আপোনালোকে অধ্যয়ন কৰিব পাৰে, যিবোৰ কিতাপ আমাৰ অতীতৰ কথাবোৰ আমাক শিক্ষা দিয়ে, আমাক ভাল লাগে, মোৰ ভাল পাওঁ। আপোনালোকেও পঢ়ি চাব, কাৰণ কিতাপ আপোনালোকে বজাৰত পাব। এয়া প্ৰাইচটো হৈছে 120 টকা। এখন কিতাপ 120 টকাতে আপুনি ইমান সুন্দৰ কিতাপ লাভ কৰিব। তবু যিহেতু শিক্ষকতা কৰোঁ, আমি শিক্ষকতাৰ আমি সুন্দৰভাৱে ল'ৰা ছোৱালীক পঢ়াবৰ কাৰণে আমি কেতিয়াবা মাজে মাজে কিতাপ অধ্যয়ন কৰোঁ, যিবিলাকৰ জৰিয়তে আমি আমাৰ শিক্ষাদান প্ৰক্ৰিয়াটো আমি ভালদৰে আগবঢ়াই লৈ যাব পাৰোঁ আৰু হাতত উদ্যোগ জ্ঞান দিব পাৰোঁ। ফ্ৰেণ্ডছ তেনেধৰণৰ মই ইংৰাজী কিতাপো কেতিয়াবা পঢ়োঁ। চেতন ভগতৰ কিতাপ পঢ়ি ভাল পাওঁ, তেওঁ কিতাপবোৰ বৰ সুন্দৰভাৱে বৰ্ণনা কৰে কাহিনীবোৰ। সেইবোৰ লগতে তেনেধৰণৰ কিতাপবিলাক অধ্যয়ন কৰি মোৰ আজৰি সময় কটাবলৈ চেষ্টা কৰোঁ আৰু তেনেদৰে দিনটো পাৰ হৈ যায়। লগত তদুপৰি আজৰি সময়ত যেতিয়া মই অলপ বেছিকৈ পাওঁ, স্কুল বন্ধ থাকে বা তেনেধৰণৰ, তেতিয়া মই ইণ্টাৰনেটৰ বিভিন্ন ধৰণৰ ভিডিঅ'সমূহ চাওঁ, ইউটিউবৰ ভিডিঅ'সমূহ চাওঁ, চাৰ্চ কৰি নতুন নতুন ভিডিঅ' চাওঁ। এইবিলাকৰ জৰিয়তে আমাক জীৱনটোৰ নজনা কথাবিলাকো আমাক শিক্ষা দিয়ে। যিহেতু আজিৰ যুগ, বৰ্তমানৰ যুগটো প্ৰতিযোগিতাৰ যুগ, গতিকে বিভিন্ন ধৰণৰ কথাবোৰ বা বিভিন্ন বাতৰি আদি সকলোবোৰ মই ইণ্টাৰনেটত, ই কম্পিউটাৰতে, লেপটপতে হওক বা মোবাইলতেই হওক, মই ইণ্টাৰনেটত চাওঁ আৰু নতুন জ্ঞানসমূহ আপডেট কৰিবলৈ চাওঁ। গতিকে ফ্ৰেণ্ডছ, যিহেতু মই শিক্ষক, এগৰাকী শিক্ষকতা কাৰ্য কৰোঁতে
কেতিয়া যেতিয়া আমি আজৰি সময় পাওঁ সেইখিনি সময় ছাত্ৰ ছাত্ৰীসকলৰ লগত আমি বিভিন্ন ধৰণৰ কবিতা আবৃত্তি বা আমি গান পৰিৱেশন কৰা, গান গোৱা আদি কাৰ্যসূচী বা কাৰ্য গ্ৰহণ কৰোঁ, যিবিলাকৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ মন পাছৰ ক্লাছসমূহৰ বাবে সতেজ হয় বা সাজু হ'বলৈ বা তেওঁলোকৰ মনটো উৎফুল্লিত হয়, যিটোৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলে ক্লাছসমূহত মনোযোগ দিয়াত সহায় কৰে। গতিকে ফ্ৰেণ্ডছ, আজি এই ভিডিঅ'ৰ শেষত মই আপোনালোকক মই আজৰি সময়ত ছাত্ৰ ছাত্ৰীসকলৰ লগত কটোৱা সময় আৰু ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশন কৰা সংগীত আপোনালোকক দেখুৱাম। গতিকে সকলোৱে ফ্ৰেণ্ডছ চাই লওঁ আহক। ইয়াৰ লগে লগে আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। ফ্ৰেণ্ডছ, মোৰ নতুন ভিডিঅ'বোৰ চাবলৈ ছাবস্ক্ৰাইব কৰিবৰ বাবে এই ভিডিঅ'টোৰ তলত থকা ছাবস্ক্ৰাইব বাটনত ক্লিক কৰিব, লগতে কাষত থকা বেল আইকনত ক্লিক কৰিব, লগতে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। ইয়াৰ লগে লগে সকলোৰে পৰা বাই বাই।